এতিয়া আমি এলকেন শ্ৰেণীৰ নামৰ পৰাই কি এলকহল এলডিহাইড আৰু কিটন শ্ৰেণীৰ নামাকৰণ কৰিবলৈ আগবাঢ়িছোঁ। চোৱা এইকেইটাটো এই আগৰ এই এলকিন আৰু এলকেনৰ নিচিনাকৈ আমি কি কৰিব লাগিব, একাৰ আৰু দন্ত্যন্যটো বাদ দিব লাগিব, এ এনটো বাদ দিম, তাৰ লগত আনল যোগ কৰিম, ইথ যোগ আনল ইথানল প্ৰপ যোগ আনল প্ৰপানল বিউট, একাৰ আৰু দন্ত্যন্যটো বাদ যাব, বিউট যোগ আনল কি হ'ব, বিউটা আনল, পেণ্ট যোগ আনল পেণ্টানল হেক্স যোগ আনল, মানে ও এছ এটা থাকিব, ইয়াৰ এইটো যিকোনো ঠাইত যিকোনো কাৰ্বনৰ লগত থাকিব পাৰে, বেলেগ বেলেগ কাৰ্বনৰ লগত থকাৰ লগত নামটো বেলেগ বেলেগ, সামান্য বেলেগ হয়, তাৰমানে ইয়াত যদি থাকে ও এইচটো তেতিয়া বিউট টু আনল, বিউটা টু আনল ক'ব লাগিব, বা টু বিউটানল মানে দ্বিতীয়টো কাৰ্বনত ও এইচ মূলকটো আছে, এই কথাটোৰ দ্বাৰা পকা হৈ যায়, বিষয়ে হায়াৰ শ্ৰেণীত পাবা, পিছত আলোচনা হ'ব। এতিয়া এইটো চোৱা, সাতটা কাৰ্বন আছে, গতিকে হেপ্টেন হেপ্টেন হয়, একাৰ আৰু দন্ত্যন্যটো বাদ দিয়া, হেপ্ট যোগ আনল কি হ'ব, হেপ্টানল, গতিকে এইবিলাক অতি সহজ প্ৰক্ৰিয়া, খালি আমি এই এলকেন শ্ৰেণীৰ নামটো আমি জানিব লাগে, তাৰ পৰা আমি কি একাৰ আৰু দন্ত্যন্যটো বাদ দিম প্ৰতিটো ক্ষেত্ৰতে, তাৰ লগত আমাৰ এলকহল থাকিলে আনল যোগ হ'ব, এতিয়া চাওঁ এলডিহাইড থাকিলে কি যোগ হয়, কাৰ্বক্সিলিক এচিড থাকিলে কি যোগ হয়, এই বিষয়ে কীটন থাকিলে কি যোগ হয়, এই বিষয়ে আমি আলোচনাটো আগবঢ়াই লৈ যাওঁ। এতিয়া আমি এলডিহাইড শ্ৰেণীৰ কেনেকৈ নামাকৰণ কৰোঁ এই বিষয়ে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। এলডিহাইড শ্ৰেণীটো চোৱা কি যোগ হ'ব, আনেল, এলডিহাইড শ্ৰেণীটোত কি থাকিব, এই কাৰ্বনটোত এটা অক্সিজেনৰ দ্বিবন্ধনী আৰু হাইড্ৰজেন, তাৰমানে এই কাৰ্বন অক্সিজেনৰ দ্বিবন্ধনী ঠাই যদি মাজত থাকে ইয়াত, তেতিয়াহ'লে কিন্তু আকৌ সেইটো এলডিহাইড নহ'ব, এই এইটো কাৰ্বনত থাকিব লাগিব, কিয় এইটো কাৰ্বনত থাকিব লাগিব, এইটোতো চোৱা মাজত থাকিলে কি হৈ যাব, সেইটো কীটনমূলক হৈ নাযাব জানো, গতিকে এনেকুৱা আৰ্হিত যিবিলাক থাকিব এইবিলাকক ক'ব কি এলডিহাইড। এতিয়া এলডিহাইড শ্ৰেণীটো নামাকৰণ কৰোঁতে আমি এলকেন শ্ৰেণীৰ নামৰ পৰাই এলডিহাইড শ্ৰেণীৰ নামটো আহে, সেই আগৰ নিচিনাকৈ আগতেও কৈছোঁ একাৰ আৰু দন্ত্যন্যটো বাদ দিবা প্ৰতিটোৰ ক্ষেত্ৰত, একাৰ আৰু লাষ্টৰ দন্ত্যন্যটো বাদ দিয়া, হয়নে, এইটো কেইটা কাৰ্বন আছে, এক দুই তিনি চাৰি পাঁচ ছয় সাত, আমাৰ হেপ্টেন হয়, হেপ্টেনৰ পৰা একাৰ আৰু দন্ত্যন্যটো বাদ দিলোঁ, হেপ্ট হ'ব, হেপ্ট যোগ আনল কি হ'ব, হেপ্টানল, হেপ্ট যোগ আনেল, হেপ্ট যোগ আনেল, হেপ্টানেল, এলকহল থাকিলে কি হ'ল, হেপ্টানল, আনল যোগ হয়, এইটোত কি যোগ হ'ব, আনেল, এইটো বিউট, চাৰিটা কাৰ্বন আছে, বিউট যোগ কি হ'ব, আনেল, বিউটানেল, হয়নে, ইয়াৰ নামটো হ'ব কি, বিউটানেল, বিউটানেল, চাইছে নামাকৰণটো কিমান সহজ প্ৰক্ৰিয়া, আমি খালি এই বস্তুটো চিহ্নিত কৰিব লাগে ক'ত আছে কেনেকৈ আছে, হয়নে নহয়, এইটো মূলক থাকিলে কি হ'ব, আনেল যোগ হৈ যাব, তাৰমানে এলকেন শ্ৰেণীৰ নামৰ লগত আনেল যোগ কৰি দিলে আমি বিউটানেল হেপ্টানেল এইটো কি হ'ব, মিথানেল ইথানেল প্ৰপানেল বিউটানেল পেণ্টানেল হেক্সানেল হেপ্টানেল অক্টানেল ননানেল ঢেকানেল, হয়নে, এতিয়া তোমালোকে নামাকৰণখিনি নিশ্চয় পাৰিবা। এতিয়া আমি ইয়াৰ পৰৱৰ্তী কীটন শ্ৰেণীৰ নামাকৰণটো কেনেকৈ কৰা হয় আমি এই বিষয়ে চাওঁ। এতিয়া আমি কীটন শ্ৰেণীৰ নামাকৰণটো কেনেকৈ কৰা হয়, কীটন শ্ৰেণীটোত কি হ'ব, এই দুটা কাৰ্বন বাদ দি বাকী যিকোনো কাৰ্বনত অক্সিজেনৰ এটা দ্বিবন্ধনী থাকিব, তেতিয়াহ'লেহে আমাৰ এইটো কীটনমু হ'ব, ইয়াতো চোৱা এই লাষ্টৰটোত থাকিলে নহ'ব, তেতিয়া আমাৰ এলডিহাইড হৈ যাব, হয়নে, গতিকে এইটো হ'ব আমাৰ কীটন শ্ৰেণী, কীটনত আমাৰ মিথেন ইথেনটো নাথাকে, এই প্ৰপেনৰ পৰাহে কীটন শ্ৰেণীটো আৰম্ভ হয়, হয়নে, গতিকে আমি এইটোত নামটো নামাকৰণটো সেই আগৰ নিচিনাই প্ৰপেনৰ একাৰ আৰু দন্ত্যন্যটো বাদ যাব, প্ৰপ যোগ আনন প্ৰপানন, এইটো বিউট বিউটেন আছে, একাৰ দন্ত্যন্যটো বাদ দিয়া, বিউট যোগ আনন কি হ'ব, বিউটানন, বিউটানন আমাৰ হৈ গ'ল নামাকৰণ, এইটো বিউটানন, হেপ্টানেল এইটোৱে সেই হেপ্টেন, মিথেন ইথেন প্ৰপেন বিউটেন পেণ্টেন হেক্সেন হেপ্টেন, এইটো হেপ্ট, হেপ্টেনৰ পৰা একাৰ আৰু দন্ত্যন্য বাদ যাব, কি হ'ব, হেপ্ট যোগ আনন,
কি হ'ব, হেপ্তানন। গতিকে একেদৰে আমি বিউটানন, পেণ্টানন, হেক্সানন, হেপ্তানন, অপ্টানন, ননানন, ঢেকানন নামাকৰণখিনি আমি পাই গ'লোঁ। এতিয়া তোমালোকেও নিশ্চয় অতি সহজতে এইবিলাক নামাকৰণ কৰিব পাৰিবা। এতিয়া তোমালোকে নামাকৰণ কৰিবলৈ চেষ্টা কৰা। মই পৰৱৰ্তী ভিডিঅ'ত কাৰ্বক্সিলিক এচিড আৰু প্ৰতিটোৰে আৰু এটা এটাকৈ পেপটেন আৰু হেক্সানৰ একোটা একোটাকৈ উদাহৰণ লৈ এইবিলাকৰ নামাকৰণটো আগবঢ়াই আছোঁ।